Welcome guys, সকলোলৈ মোৰ চেনেল জ্ঞান বাৰ্তা এমাজিং ফেক্সলৈ সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছো অসমীয়া পাঠ্যক্ৰমৰ বৰ্ণমালা কিদৰে কেনেকৈ উচ্চাৰণ কৰি যি উচ্চাৰণৰ থৰেদি বৰ্ণ লিখিব পৰা যায়, ৰকাৰ যুগৰ প্ৰক্ৰিয়া আৰু লগতে যিদৰে আমি সকলো সৰু যিসকল ছাত্ৰ ছাত্ৰী আছে আমাৰ ক্লাছ তৃতীয় দ্বিতীয় চতুৰ্থ পঞ্চম সকলোৰে বাবে অসমীয়া আখৰ লিখাৰ যিটো পদ্ধতি, অসমীয়া আখৰ জুটনি কি আহিব, শেষত আগতে মাত্ৰা কি আহিব, বৰ্ণ কি আহিব, সেই যিটো খেলিমেলি হয় সেইবিলাক অকণমান বুজিবলৈ আমি চেষ্টা কৰিম। সো আজি আছে অসমীয়াৰ ৰকাৰ যুগৰ প্ৰথম অধ্যায়টো ৰকাৰ যুগ। অসমীয়া ৰকাৰ যুগ বুলি ক'লে যি ৰকাৰ যুগ হয় সেয়া এক হয় বৰ্ণৰ আগত, এক হয় বৰ্ণৰ পিছত। এতিয়া যি ৰকাৰ যুগৰ বিষয়ে ক'বলৈ গৈছোঁ সেয়া হৈছে বৰ্ণৰ পিছত যি ৰকাৰ যুগ সংলগ্ন হয়। যেতিয়া ৰকাৰ যুগ বৰ্ণৰ পিছত লাগিব যুগ হ'ব, তেতিয়া বৰ্ণত এই ৰকাৰৰ দৰে তলৰ পৰা এনেকৈ বেকাকৈ এডাল লাগি যায়, যিয়ে সেই শব্দটোক লগত যোগ কৰি এই আকৃতিটোলৈ পৰিৱৰ্তন কৰে। এতিয়া উদাহৰণস্বৰূপে যেনেকৈ শব্দৰ পিছত ৰকাৰ যুগ, যি এই ৰকাৰ যুগ হ'ব, এয়া হ'লে শব্দৰ বৰ্ণৰ পিছত লাগিব। যেনেকৈ উদাহৰণস্বৰূপে আমি ধৰিলোঁ পৰ পিছত যোগ কৰি দিলোঁ ৰ। এতিয়া পৰ পিছত ৰক যোগ কৰাৰ কাৰণে এইদৰে হৈছে। যদি যোগ কৰিছোঁ ম বা ন যোগ কৰিছোঁ, যদি ন যোগ কৰিছোঁ তেতিয়া হৈছে ন। এতিয়া যেতিয়া শব্দৰ পিছত ৰকাৰ এইদৰে আহিব, এইদৰে কাৰডাল বেকাকৈ আহিব, সেয়া শব্দৰ বৰ্ণৰ পিছত সদায় ৰ যোগ হয়, বৰ্ণৰ আগত নহয়, বৰ্ণৰ পিছত। তেতিয়া এই ৰ যোগ হৈ শব্দটো লিখোঁতে এই ৰকাৰৰ আকৃতিটো দিয়া হয়। যেনেকৈ যদি আমি দিওঁ ভ, তেতিয়াহ'লে ভৰ আকৃতিৰ যোগ হৈ হ'ব এইদৰে ভ। এতিয়া উদাহৰণস্বৰূপে যদি ত হয়, কিন্তু ত হ'লে ৰ যোগ হ'লে ত এইদৰে হয় ত্ৰ। আৰু যদি ক হয়, ক যোগ হ'লে কিন্তু এইদৰে ক্ৰ হয়। কইৰে ক্ৰ এইদৰে ৰডাল দি এনেকৈ নহয়, এইদৰে ক্ৰ হয়, কইৰে ক্ৰ, তইৰে ত্ৰ এইদৰে হয়। এতিয়া ইয়াৰ যিকোনো যদি আমি শব্দ লিখোঁ, প্ৰৰ শব্দ আমি যদি কিবা লিখোঁ, এতিয়া যেনেকৈ আমি লিখিব পাৰোঁ, যেনেকৈ প্ৰখ্যাত যদি লিখোঁ আমি পইৰে প্ৰ, প্ৰথমতে শব্দ কি উচ্চাৰণ হৈছে প্ৰ উচ্চাৰণ হওঁতে প আছে, প লগত প্ৰ হৈছে, প্ৰ মানে পৰ পিছত ৰ যোগ হৈছে, মানে প্ৰডাল এইডাল আহিব প্ৰ। খ্যাত পিছত খ উচ্চাৰণ হৈছে, খ দিছোঁ, খত কি কৈছে খ্যা, মাত্ৰা কি উচ্চাৰণ হৈছে ইয়াৰ লগত খ্যা বুলি কওঁতে ক্ষয় জিয়কাৰ আছে, খ্যা বুলি কওঁতে আকৌ আ কৈছে, লগত আকাৰ দিব লাগিব খ্যা, লাষ্টত শেষত কি উচ্চাৰণ হৈছে খ্যাত ত উচ্চাৰণ হৈছে, ত মানে ত দি দিলোঁ খ্যাত। ঠিক তেনেকৈ এয়া হৈছিলে ম, ভুলতে এয়া ম ভুল হৈছে, এয়া ম, আৰু ইয়াত হ'ব মৰ লগত যেতিয়া লগত ৰকাৰডাল লাগে, তেতিয়া মটো অকণমান
এইদৰে হৈ যায়, এইদৰে অকণমান বেকাকৈ এনেকৈ লিখিব লাগে, তাত ৰকাৰডাল দিয়া হয়। এয়া নহয়, ভুল হৈছে, এয়া ম। এতিয়া ময়ৰম ৰ যদি কিবা আমি লিখোঁ, আমি লিখিব পাৰোঁ যেনেকৈ নম্ৰ। নম্ৰত কি উচ্চাৰণ হৈছে? প্ৰথমতে ন উচ্চাৰণ হৈছে, ন দিছোঁ, নম বুলি কৈছে, নম ম উচ্চাৰণ হৈছে, ম দিছোঁ, নম্ৰ ম্ৰ বুলি কৈছে, ম্ৰ বুলি কওঁতে ম্ৰ বুলি কওঁতে মৰ লগত ৰটো লগে লগে মৰ পিছত ৰটো উচ্চাৰণ হৈছে, আৰু লগে লগে উচ্চাৰণ হৈছে কাৰণে মৰ পিছত ৰকাৰ দিলোঁ, নম্ৰ বনিলে। ঠিক তেনেকৈ ভ্ৰ লিখিলে আমি লিখিব পাৰোঁ ভ্ৰমণ, যেনেকৈ ভ্ৰমণ, ভ্ৰ বুলি কওঁতে ভৰ পিছত ৰটো একেলগে লাগিছে, সেইকাৰণে ভ্ৰটো প্ৰথম ভ্ৰটো এনেকৈ বনাই ল'ব লাগিব, ভৰ পিছত ৰটো লগ লাগিছে, ভ্ৰটো উচ্চাৰণ হৈছে ভৰ পিছত, গতিকে ভ আৰু ৰ বেলেগ বেলেগকৈ এনেকৈ ভ ৰ লিখিব নালাগে, এনেকৈ লিখিব নালাগে, সেইটো নহয়। ভৰ পিছত ৰটো একেলগে উচ্চাৰণ হৈছে কাৰণে ভৰ লগত ৰটো লগে লগে লাগি ভ্ৰ হৈছে, এই ভ্ৰ দিলোঁ। ভ্ৰৰ পিছত উচ্চাৰণ হৈছে ভ্ৰমণ, ভ্ৰৰ পিছত ম উচ্চাৰণ হৈছে, ম দিলোঁ। তাৰপিছত কি উচ্চাৰণ হৈছে? ন উচ্চাৰণ দিলোঁ। অৰ্থাৎ যিটো উচ্চাৰণ হয় মুখত, যি শব্দ উচ্চাৰণ হয় শব্দটোৱে লিখোঁ, যি মাত্ৰা উচ্চাৰণ হয় সেই মাত্ৰাটোৱে লিখোঁ। যি শব্দ মনত উচ্চাৰণ হৈছে ভ্ৰ বুলি কৈছিলে, বুলি কওঁতে ভ্ৰ বুলি কৈছিলে, ভৰ পিছত ৰটো একেলগে ভৰ উচ্চাৰণ হ'লে আমি জানো ভ্ৰ হৈ যায়, ভ্ৰ আকৃতি এনেকুৱা। তাৰপিছতে ম উচ্চাৰণ হৈছিলে, ম উচ্চাৰণ হওঁতে ম দিলোঁ, মই আহিলে, ম বুলি বেলেগ আৰু একো শব্দ নাই, ম উচ্চাৰণ হৈছে, ময়ে দিলোঁ। ন উচ্চাৰণ, ন উচ্চাৰণত ন দিলোঁ, ভ্ৰমণ বনি গ'ল। ঠিক তেনেকৈ তৈৰত্ৰ বিষয়ে যদি আমি লিখোঁ, যেনিবা আমি লিখিব পাৰোঁ সত্ৰ। সত্ৰত কি উচ্চাৰণ হৈছে? এতিয়া প্ৰথমতে স উচ্চাৰণ হৈছে, স লিখি দিলোঁ, হৈ গ'ল, চিম্পুল, একো চিন্তা কৰিবলগীয়া তেনেকৈ বিশেষ একো নাই। যিটো উচ্চাৰণ হৈছে সেইটো, আৰু লগতে মাত্ৰা যিটো উচ্চাৰণ হৈছে, ইয়াত একো মাত্ৰা নাই, আকাৰ ইকাৰ একো নাই, স সা সু সি একো নাই কোৱা, স বুলি কৈছে, ভ্ৰমণতো একো কোৱা নাছিলে, প্ৰখ্যাতত খালি হৈছিলে, ইয়াত দিবলগীয়া হ'ল। ইয়াত সত্ৰত স উচ্চাৰণ হৈছে, সত্ৰ। তৈৰত্ৰ ত ৰ বেলেগকৈ একেলগে উচ্চাৰণ হৈছে, ত পিছত ৰটো উচ্চাৰণ হৈছে, তৈৰত্ৰ একেলগে উচ্চাৰণ হোৱাৰ কাৰণে তৈৰত্ৰ প্ৰকৃতি এনেকুৱা, তৈৰত্ৰ লিখি দিলোঁ, সত্ৰ হৈ গ'ল। এতিয়া যেনেকৈ হৈ গ'ল ক্ৰ। এতিয়া ক্ৰৰ বিষয়ে আমি যদি লিখোঁ, এতিয়া আমি দেখাব পাৰোঁ, আমি যদি দেখাওঁ যেনেকৈ দেখাওঁ আক্ৰমণ বুলি ক'লে প্ৰথমতে হৈছে, আকাৰ দিলোঁ, ক্ৰ ক্ৰমণ হ'ল। যদি আমি লিখোঁ আক্ৰাত্মক বুলি যদি আকৌ লিখোঁ, আমি যি উচ্চাৰণ হৈছে সেইটোৱে লিখিম। যেনেকৈ মাত্ৰা আহিল উচ্চাৰণ হৈছে, দিলোঁ, ক্ৰা বনাব লাগে, ক্ৰা বুলি দিওঁতে ক্ৰটো আছেই, ক্ৰা বুলি কওঁতে কৰ লগে লগে উচ্চাৰণ হৈছে, গতিকে ক্ৰ প্ৰকৃতি এনেকুৱা, আক্ৰা বুলি কৈছে। ইয়াত কিন্তু ক্ৰ উচ্চাৰণ হৈছে, ক্ৰ বুলি লিখি দিলোঁ, প্ৰথমতে আক্ৰা বুলি কওঁতে ক্ৰ উচ্চাৰণ হৈছে, ক্ৰ লিখিলোঁ, ক্ৰত ক্ৰা বুলি কৈছে। ক্ৰা বুলি কওঁতে ক্ৰত কি মাত্ৰা আহিছে, মাত্ৰা আহিছে, কাৰ মাত্ৰা আহিছে, ক্ৰা বুলি কৈছে। গতিকে মাত্ৰাটো আমি জানো যে আকাৰৰ মাত্ৰা এই আকাৰডাল হয়, ক্ৰা বুলি কৈছে। ইয়াত কি উচ্চাৰণ হৈছে? প্ৰথম শব্দটো ক্ৰ হৈছিলে, ক্ৰ লিখিলোঁ, আক্ৰ বুলি ক্ৰা বুলি কৈছে। ইয়াত মাত্ৰাৰ লগতে কি উচ্চাৰণ হৈছে? ক্ৰা, লাগিছে, আকাৰ দিলোঁ, ক্ৰা। আক্ৰাত্মক নাই কোৱা, আকৌ ত আৰু ম বেলেগকৈ লিখিবলৈ নাই কোৱা। আক্ৰাতটো ত উচ্চাৰণ হৈছে, ত দিলোঁ, আক্ৰাত্মক বুলি কয়, ত ম একেলগে লাগিছে, ত ম একেলগে দিলোঁ, আক্ৰাত্মক ক উচ্চাৰণ হৈছে, শেষত ক দি দিলোঁ, আক্ৰাত্মক বনি গ'ল। গতিকেলৈ এইদৰে যেনেকৈ আছে অসমৰ পুৰণি নাম প্ৰাগজ্যোতিষপুৰ পয়ৰে লগা শব্দ আছিল। এতিয়া অসমৰ বুলি কওঁতে আছিলে, আহিলে, স বুলি কৈছে, ইয়াত সা সু সি একো মাত্ৰা উচ্চাৰণ নহয়, স আছে, মৰ বুলি কওঁতে ম উচ্চাৰণ হৈছে, ম এটাই আছে, বেলেগ ম একো নাই, ম দি দিলোঁ, মৰ বুলি কওঁতে ৰ দি দিলোঁ, অসমৰ বনি গ'ল। পুৰণি বুলি কওঁতে পটো অকলশৰে নাই, পু বুলি কৈছে, পু বুলি কওঁতে ইয়াত কিবা মাত্ৰা উচ্চাৰণ হৈছে, পু বুলি কওঁতে মাত্ৰা। এতিয়া মাত্ৰা কেইটা আছে? মাত্ৰা আছে এক, মাত্ৰাকেইটা মনত আছে নহয়? মাত্ৰা হৈছে আকাৰ,
হচৈ মাত্ৰা হৈছে হচৈকাৰ, দীঘৈ মাত্ৰা হৈছে দীঘৈকাৰ, হচৌ মাত্ৰা হৈছে হচৌকাৰ, দীঘৌ মাত্ৰা হৈছে দীঘৌকাৰ, এৰ মাত্ৰা হৈছে একাৰ, ঐ মাত্ৰা হৈছে ঐকাৰ, উ মাত্ৰা হৈছে উকাৰ, ঔ মাত্ৰা হৈছে ঔকাৰ। গতিকেলৈ এয়া মাত্ৰা, এয়া মাত্ৰা, এয়া মাত্ৰা, এয়া মাত্ৰা, এয়া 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 মাত্ৰাবিলাক স্বৰ বৰ্ণৰ যিকেইটা থাকে তাৰে মাত্ৰাকেইটা থাকে। এতিয়া ইয়াত পু বুলি কওঁতে কোনটো উচ্চাৰণ হৈছে? পু। উ মাত্ৰা 3টা আছে, এইটো উকাৰ, এয়া উকাৰ, এয়া উকাৰ। কোনটো লাগিব? পু বুলি কওঁতে হচৌকাৰ, হচৌকাৰ দিলোঁ। পু। ৰ লিখিলোঁ মূৰ্ধনীয়া ন উচ্চাৰণ হৈছে নত। নি বুলি কৈছে, নি বুলি কওঁতে ই উচ্চাৰণ হৈছে ই। এই দুটাৰ ভিতৰত মাত্ৰা আহিব, কোনটো মাত্ৰা? নি বুলি কওঁতে দীঘৈ মাত্ৰা দিলোঁ, দীঘৈকাৰ লাগি পুৰণি হ'ল, পুৰণি হৈ গ'ল। তেনেকৈ নামত ন উচ্চাৰণ হৈছে ন দিলোঁ, নত না বুলি কওঁতে আ উচ্চাৰণ হৈছে আকাৰ, আকাৰ মাত্ৰা দিলোঁ, ম দিলোঁ, নাম হৈ গ'ল। প্ৰাগজ্যোতিষপুৰত প্ৰাহ, পৰ লগত পৰটোৰ লগে লগে উচ্চাৰণ হৈছে, পিছৰ পিছত সিটো পৰে পৰ লগত পৰটোৰ লগে লগে উচ্চাৰণ হৈছে, পৰ বনালোঁ, পৰত প্ৰা কৈছিলা, প্ৰা বুলি কওঁতে আ উচ্চাৰণ হৈছে, আকাৰ মাত্ৰা দিলোঁ, প্ৰা গ উচ্চাৰণ হৈছে গ দিলোঁ। জিউ বুলি কওঁতে জ উচ্চাৰণ হৈছে জ দিলোঁ। জিউ বুলি কওঁতে জিউ বুলি কওঁতে ইয়াত গোটেইখিনি বস্তু সাঙুৰ খাই আছে। জিউ বুলি কওঁতে জিউ একাৰ মাত্ৰা দিব লাগিব, জিয়কাৰ দিব লাগিব, জিউ হৈছে। জিউ বুলি কওঁতে সম্পূৰ্ণ জিউ হোৱা নাই, জিউ আৰু জেকাৰ মাত্ৰা দিলে জিয় হৈ যাব। মাত্ৰ জিউ বুলি কোৱাৰ কাৰণে তাত একাৰ, জিয়কাৰ আৰু আকাৰ দিয়াৰ লগে লগে জিউ শব্দটো হৈছে। জিউ টিহ, ত লগত টি উচ্চাৰণ হৈছে, টিত হচৈকাৰ দিলোঁ, টি। স উচ্চাৰণ হৈছে মূৰ্ধনীয়া স। স কেইবাটাও আছে, দন্তীয়া স, তলবীয়া স, মূৰ্ধনীয়া স। ইয়াত মূৰ্ধনীয়া স লাগে। স উচ্চাৰণতে মূৰ্ধনীয়া স, স উচ্চাৰণতে মূৰ্ধনীয়া স লাগিল, মূৰ্ধনীয়া স দিলোঁ, প্ৰাগজ্যোতিষপুৰ বনিল। সেই তেনেকৈ পুৰ, পদ পু বুলি কৈছে, ইয়াত পদ ইয়াত হচৌকাৰ নহয় উকাৰ আছে, গতিকে উকাৰ দিলোঁ, পুৰ। ৰ উচ্চাৰণ ৰ দিলোঁ, পুৰ। আ দ্বিতীয় চত হচৈকাই চি ল আছিল। তেনেকৈ ধান, ধত ধা বুলি কওঁতে আকাৰ লাগিল, আ বুলি ক'লে আকাৰ মাত্ৰা দিলোঁ, আ ন ধান। অসমৰ অ দিলোঁ, স উচ্চাৰণ হ'ল স দিলোঁ, ম উচ্চাৰণ হ'ল ম দিলোঁ, ৰ উচ্চাৰণ হ'ল ম। ৰ কি চাউণ্ড হ'ল? ৰ চাউণ্ড হ'ল, ৰ শব্দ চাউণ্ড হ'ল, ৰ দিলোঁ, অসমৰ বনিল। মুখ্য কওঁতে কি শব্দ চাউণ্ড হৈছে? ম চাউণ্ড হৈছে, ম দিলোঁ, মু চাউণ্ড হৈছে। মু বুলি কওঁতে যিকোনো এটা উকাৰ লাগিব, ইয়াত দীঘৌকাৰ লাগে, দীঘৌকাৰ দিলোঁ, মু হ'ল। ক্ষয় ঠিক তেনেকৈ ইয়াত খ মু উচ্চাৰণ ম হ'ল, উ উচ্চাৰণ উকাৰ মাত্ৰা দিলোঁ, খ উচ্চাৰণ হ'ল খ দিলোঁ, য় বুলি ক'লে জিয়কাৰ দিলোঁ, ক্ষয়। স উচ্চাৰণ হ'ল স দিলোঁ, স কেইবাটাও আছে, ইয়াত অলপীয়া স লাগিল, স দিলোঁ, স লগত শস্য বুলি কওঁতে সদায় চ নালাগে, দন্তীয়া সটোত চ উচ্চাৰণ হয়, গতিকে দন্তীয়া স দিলোঁ, চিয় ক'লোঁ, জিয়কাৰ দিলোঁ, জিয়কাৰ মানে হৈছে এই জকাৰৰ এই জিয়কাৰ। যদি কত দিওঁ জিয়কাৰ তেতিয়াহ'লে হ'ব কিয়, মত দিলে হ'ব মিয়, লত দিলে হ'ব লিয়। গতিকে জিয়কাৰ এইদৰে যোগ হয়, আৰু জিয়কাৰ এই জ ব্যঞ্জন বৰ্ণ যি জ তাৰ হৈছে জিয়কাৰ। এই জিয়কাৰবিলাক তাৰ জিয়কাৰ। শস্য জিয় হ'ল, জিয়কাৰ দিলোঁ, দাই। এইদৰে যি শব্দ উচ্চাৰণ হয় আৰু লগতে যি মাত্ৰাটোৰ লগত লাগি আহি উচ্চাৰণ হয় সেইটোৱে মাত্ৰা লিখিব লাগে, যি শব্দ উচ্চাৰণ হয় চাউণ্ড হয় সেইটোৱে লিখিব লাগে, বেলেগ একো চিন্তা কৰিব নালাগে। গতিকে ছাত্ৰসকল বুজিব, এইদৰে ভিডিঅ'টো দিছোঁ, আশা কৰোঁ সকলোৱে আশা কৰোঁ সকলোৱে বুজি পাইছে। বাকী কিবা নুবুজা থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰিব, মই এইদৰে দি যাবলৈ চেষ্টা কৰিম। আজি অধ্যায়টো ইয়াতে সমাপ্ত কৰিছোঁ, নতুন অধ্যায়লৈ যাতে আহিব পাৰোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ অল ষ্টুডেণ্টছ, ধন্যবাদ।